हेलो फ्रेंड्स आज আকৌ আহিলো আপোনালোকৰ মাজত নতুন এটা ভিডিও লৈ ভিডিওটো হৈছে এণ্টকৰ টাইমিং চেন কেনেকৈ চেঞ্জ কৰে ইঞ্জিন ডাউন নকৰে চাও আমি এণ্টকৰ টাইমিং চেন ইঞ্জিন ডাউন নকৰে কেনেকৈ চেঞ্জ কৰে প্ৰথমতে মাৰ্কাৰ লাগিব আপোনালোকক মাৰ্কাৰটোৰে মই টাইমিংটো মিলাই লম মিলাই কেনে আগফালে টাইমিংটো মিলাই লম মিলাই কেনে মই টাগিটো থাকে মিলোৱা থাকে কিন্তু আপোনালোকে দেখাবৰ কাৰণে মই মাৰ্কাৰটো চিন দিছো কিন্তু মাৰ্কাৰটো লাগিব আপোনালোকক ফালে মিলোৱা হৈ গ'ল আপোনালোকৰ পিছফালে এতিয়া মিলাব লাগিব তো পিছফালে দেখা পাব এতিয়া মোৰ মোবাইলটো ধৰিব পৰা নাই পোহৰটো তো আহিব মই দেখাম আপোনালোকক ক'ত চিন দিছো কিন্তু প্ৰথমতে আপোনালোকে আগফালে যেটো টাইমিং হয় টাইমিংটো মিলাই ল'ব লাগিব তাৰ পিছতে ইফালে দাগি দিব পাৰিব তো আপোনালোকক মই ভালকৈ দেখাও কি কেনেকৈ খুলিছো কেনেকৈ কৰিছো আপোনালোকক দেখালে ভালকৈ বুজি পাব ন মইতো আগৰখিনি দেখাইছোৱে বুজি পাইছে এতিয়া চাওক এই টাইমিংটো মই দাগি দিছো যে আপোনালোকে চিনি পাবৰ কাৰণে তো হাওক পিছফালে চাওক আগতে আগফালে দাগি দিব এইটো দাগি দিব তাৰ পিছত পিছফালে দাগি দিব আগৰ আগফালে মিলাই কেনেহে পিছফালে দাগি দিব তো আপোনালোকে মেগনেট সেটত চাওক মই মেগনেট খোলা নাই একদম মেগনেট খোলা নাই যে টাইমিং মিলাব লাগিলে মেগনেটত মিলাব লাগে মই মেগনেট একদম খোলা নাই আপুনি হয়তো প্লাগটো খুলি কেনে পিষ্টনটো টপত উঠাই কৰিব পাৰে কিন্তু মই সেইটো কৰা নাই সেইটো কৰিলেও আপোনাৰ পাৰফেকশ্যনটো অলপ নহয় মানে ইমান ভালদৰে মই মানে আপোনাৰ এই বস্তুটো এই সিস্টেমটো কৰি যদি আপুনি এটা দাগি দি কেনে যদি খুলে বা এটা মাৰ্কাৰৰে কথা কম সময়তে হৈ যাব আপোনালোকৰ একদম কম সময়ত বাকি নাট এটা আছে সেইটো খুলো বাকিকে টাইমিংডাল খুলো কেনেকৈ খুলে চাওক টাইমিংডাল খুলোতে অলপ জ্বালা হয় কিন্তু সেই জ্বালাটো আপোনালোকে গম পাব লাগিব সিস্টেমটো কেনেকৈ খুলে তো সেইখিনি কৰিলে আপোনালোকৰ আৰু মানে ইঞ্জিন ডাউন দি হেড খুলি ল'ব নালাগে আৰু টাইমিংটো চেঞ্জ কৰোঁতে নহ'লে ইঞ্জিন ডাউন কৰি কেনে হেডটো খুলি ল'ব লাগে তো এতিয়া মই টাইমিংটো ওলাই দিম টাইমিঙৰ পুলিটো ওলোৱাৰ পিছত আপোনালোকে ইফালে ওলাব পাৰিব পিছ চাইডটোহে ভালকৈ মন দি চাব মানে পিছ চাইডটো মই কেনেকৈ ওলাওঁ সেইটোহে চাব টাইমিংটো পিছফালে ওলাই ল'ব মোৰ নিচিনা এনেকৈ ওলাই ল'ব ওলাই লৈ আপোনালোকে 17 নম্বৰ ৰিং এটা ল'ব 17 নম্বৰ ৰিংটো ইয়াতে সোমাই ল'ব 17 নম্বৰ ৰিংটো আপুনি ইমান জোৰ দিব যাতে আপোনাৰ কেৰেং চাপটো বেয়া হৈ নাযায় আপুনি সেনেকৈ সেইটো ধুনীয়া ৰাখি কৰিব লাগিব তাৰপিছত অলপমান মানে টাইট হয় অলপমান হেৰি হয় কিন্তু আপোনালোকে একো নহয় গাঁতডাল ভাঙি নাযায় তো একো নহয় আপোনাৰ ওলাই আহে টাইমিংটো বঢ়িয়া মই বহুত গাড়ী কৰিছোঁ এনেকৈ কিন্তু ভাঙা চাঙা হোৱা নাই ভাঙি যোৱা নাই টাইমিঙৰ গাঁতটো একো নাই এয়া ওলাই গ'ল সহজ ইমান টানো নহয় কিন্তু অলপ ওলাওঁতে অলপমান কষ্ট হয় বাৰু সেইটো মানে হয় বুলি নকওঁ তো আহি গ'ল আপোনাৰ টাইমিং এনেকৈ যেনেকৈ খুলিলে সেনেকৈ লগাব পাৰিব আপোনাৰ লগোৱাটো মই দেখাম বাৰু আপোনালোকক টাইমিংটোত ৰছী এডাল বান্ধি ল'ব বান্ধি লৈ কিনে স্ক্ৰু ড্ৰাইভাৰটো লৈ ল'ব মই যেনেকৈ কৰিছোঁ এনেকৈ কৰি কিনে সোমাই দিব হেডৰ পৰা সোমাই দিলে আপোনাৰ ইফালে ওলাই যাব দেখাই পাইছে ইফালে আপুনি টাইমিং চেনটো ধুনীয়াকৈ বহাই দিব ভিতৰত মই যেনেকৈ বহাম আৰু সেনেকৈ ভালকৈ চাই কিনে বহাব যাতে ভিতৰত যিটো পিনিয়ন আছে পিনিয়নটোত আমাৰ টাইমিং চেনটো লাগিব তেতিয়া আপোনাৰ কেৰেং চাপটো ঘূৰাই দিলে টাইমিংটো উঠিব লাগিব আৰু মই দেখামেই বাৰু চাই লওক কেনেকৈ কৰি আছোঁ এয়া মই পিনিয়নটোত পূৰা বহাই দিছোঁ বহাই দি কেনে আপোনাৰ এতিয়া বহি গৈছে মই আকৌ যেনেকৈ ৰিং লৈছিলোঁ ৰিঙে যেনেকৈ খুলিছিলোঁ সেনেকৈ মই ফিটিঙো কৰিম এতিয়া চাওক এয়া ৰিংটো ল'ব যেনেকৈ উল্টাকৈ খুলিছিলে এতিয়া পাল্টাকৈ খুলি দিয়ক হেৰি কৰি দিয়ক উঠি যাব উঠি গ'ল আপোনাৰ যিটো দাগি দিছিলোঁ মই সেই দাগি হিচাপে যেনেকৈ আপুনি মেগনেট সেটৰ টাইমিংটো মিলাই সেনেকৈ এতিয়া দাগিয়ে টাইমিংটো মিলাই দিয়ক এতিয়া মই টাইমিংটো মিলাম পিছপিনে মই আগতে য'ত চিন দিছিলোঁ আপোনালোকক কৈ আছোঁ বাৰে বাৰে ইয়াতে আপোনালোকে দাগিটো মিলাই ল'ব আপোনাৰ মানে মেগনেট সেটত মিলোৱা দাগিটো ইয়াতে হৈ গ'ল আপোনাৰ আৰু নালাগে আৰু আগফালে টাইমিংটো পিনিয়নটো বঢ়িয়াকৈ ধুনীয়াকৈ লগাই দিব ইয়াত মোৰ টাইমিংটো মিলোৱা হৈ গৈছে এয়া চাওক আপোনালোকে এয়া একদম মিলি গৈছে পিছপিনে মিলি গৈছে তো আগফালেও মিলি যাব আগফালে চাই লওক ধুনীয়াকৈ মিলাব আৰু যেনেকৈ খোলে সেনেকৈ বঢ়িয়াকৈ মিলাব মই এতিয়া আপোনালোকক ষ্টাৰ্ট কৰি দেখাই আছোঁ হৈ গ'ল হাত চাত লগাই লওঁ লগাই কিনে ষ্টাৰ্ট কৰি দেখাই আছোঁ এনেকৈ আপোনালোকে টাইমিং চেঞ্জ কৰিব পাৰিব ভিডিঅ'টো যদি ভাল লাগিছে ছাবস্ক্ৰাইব কৰি দিব জয় আই অসম